হেল্ল' মই এটা চেমি ফাইনেল খেলিলোঁ, ভৰিটো পোৱা কাৰণে মানে খেলিব নোৱাৰিলোঁ, মনটো দুখ লাগিছে। আমি এতিয়া খেল চাবলৈ গৈ আছোঁ আপোনাৰ চকীডিঙৰ ফিল্ডত, বহুত দিনৰ মূৰত আহিলোঁ, আপোনাৰ দেখিছে নহয়, অলপ ফিল্ডৰ ভিতৰলৈ যাওঁ। আমাৰ জাপুৰ আহি পাই গ'ল, সেইটো কি সেইটো হয়নে? ৰ'ব ৰ'ব, ইয়াতে আহিব, কিবা এটা কওক তাক, কিবা এটা কওক। হেল্ল' মই এটা চেমি ফাইনেল খেলিলোঁ, ভৰিটো পোৱা কাৰণে মানে খেলিব নোৱাৰিলোঁ, মনটো দুখ লাগিছে। জোতাটো লেজ বানি গৈছে, এই কি খুলি গৈছে, এই বানিছে। হেল্ল' গাইজ, এখন নাম চকীডিঙ ফিল্ড, কোনখন? ইয়াতে সৰুৰ পৰা ডাঙৰ হ'লোঁ। খেলি আছে ল'ৰাটো, খেলা ল'ৰাটো ক'ত গ'ল? কেইটা গ'ল দিলি? কেইটা গ'ল দিলি? গ'ল কেইটা দিলি? ঠিক আছে, বোলে ভিতৰলৈ যাব। আমি এতিয়া গৈ আছোঁ চানা খাই খাই ধুনীয়াকৈ, মানুহ বহুত ভিৰ হৈ আছে, ঠাণ্ডা লাগিছে, বৰফ পৰিছে বোলে মৰাণত। অঁ, এই লাইটকেইটা ভাল দিছে আৰু, এইকেইটা লাগে, মানুহ ভিৰ। ক'ৰ পৰা যাব, ক'ত কোনফালে যাব এতিয়া? এইখিনি আছে জানো সিহঁতি? আপোনাৰ দুখ পালে গৈ আছে লাহে লাহে। খেল হোৱা নাই, মাৰপিট লাগিছে। দুটা টিমে ফল খেলিছে, হয় নেকি? দুটা টিমে ফল খেলিছে, আকৌ দুটা টিমে মাৰপিট লাগিব কি দৰকাৰ? সময় জায়া করা চাহেগা আর ইসি কে চলতে বেঙ্গল কে বেঙ্গল কে জিত চাল লগানা হোগা আগর ইসকে নিকলে চাহতে হ্যায় তো এক গো জরুর ডালনা হোগা তবি জাকে এক রান লে পায়েঙ্গে কোশিশ চাহ রহে লেকিন পজিশন অভি ভি বেঙ্গল কে পাস কে আপ টিম কো ঢুন পায়েঙ্গে জি হ্যাঁ ঢুন লিয়া টিম নে তো অভি এদিকে নে কাউন্টার লেকিন কোই খিলাড়ি মৌজুদ নেই কোই খিলাড়ি মৌজুদ নেই আপ কিয়া বলা খিলাড়ি ইসি কে চলতে সাহি জি আনে মানা হ্যায়
के सभी खिलाड़ियों को अपना सब कुछ देना होगा अगर इस मैच में बात नहीं करना चाहते हैं तो, क्योंकि गणेश की जो डिफेंस है वो बहुत ही सभी बात जानते हैं कि ये आखिरी क्षण है और इस पे कोई गोल देने की मौका नहीं देंगे, लेकिन इस पर अगर बापू जी गाना चाहते हैं तो एक बार जल्दी और हल्का सा मौका बन सकते हैं यहाँ पर नंबर एक के लिए, नंबर एक खतरा बन सकता है, लेकिन यहाँ पर डिफेंस को क्लियर करते हुए খেল চাই কিনে মানুহ